মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পৰীক্ষা আহি পালেহি পৰীক্ষাৰ কাৰণে তোমালোকে কি কি কৰিব নালাগে সেইটো কথা তোমালোকে মনত ৰাখা আমাৰ আহি আছে এইচ এছ এল থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ছিক্স আমি পৰীক্ষাৰ কাৰণে কি কৰিব নালাগে তোমালোকৰ পৰীক্ষালৈ সময় আছে তিনিমাহ এতিয়া এই তিনি মাহৰ সময়ত তোমালোকৰ বহুত হয়তো প্ৰেছাৰ থাকে বা সকলোৱে ঘৰত পেৰেণ্টছে হওক তোমালোকক কয় ভালকৈ পঢ় ভাল ৰিজাল্ট কৰিব লাগিব নিজৰতো চিন্তা থাকেই আৰু লগতে ধৰা তোমালোকৰ ওচৰ চুবুৰীয়া ফেমিলি সকলোৱে সেই একে কথাই কয় স্কুলতো টিচাৰ শিক্ষাগুৰুসকলে সেই একে কথাই কয় গতিকে এইবিলাক চিন্তাৰ মাজত তোমালোকেতো স্কুলো আহিব লাগে ক' তোমালোকৰ টিউচন থাকে বিভিন্ন সমস্যাত পৰা গতিকে তোমালোকে একো কথা নুশুনি তোমালোকে প্ৰথমে ভাবা নিজে দৃঢ় প্ৰতিজ্ঞ হোৱা যিহেতু আমাৰ সময় পাই গ'ল সময় ৰৈ নাথাকে আহিব আহিবতোহে ভাল লাগে কিন্তু পতককৈ পাৰ হৈ যোৱা কথাবোৰ আমি গধৰিবই নোৱাৰোঁ ধৰি লোৱা তোমালোকৰ মনটো কেনেকুৱা হ'ব লাগিব মই বুজাই দিছোঁ আমি যেতিয়া এখন নদী পাৰ হ'ব লাগে দলং নাথাকিলে যদি এডাল শাকো থাকে মানে এডাল বাঁহ থাকে আৰু এনেকৈ শাকো বুলি কয় তোমালোকে চিনি পাবা নিশ্চয় বুজি পাইছা চাগে তেতিয়া কিন্তু এজন এজনহে পাৰ হ'ব পাৰে একেলগে দুজন যাব নোৱাৰে তেতিয়া যেতিয়া এজন পাৰ হয় সি পাৰ হোৱা কথাটো ভাবিলে কোনোবাই ভাবে কি হ'ব দে পাৰ হৈ যাম যদি পাৰিছোঁ পাৰিছোঁ পৰিলেও পৰিম আৰু যি হ'ব হ'ব ভাগ্যত যি আছে আৰু কোনোবাই হয়তো ভাবে একো কথা নাই মই যাওঁ আৰু পঢ়িলেতো মই সাঁতুৰিবও জানো আৰু কোনোবাজনে হয়তো বহুত ভয় থাকিলেও বহুত সাৱধানে পাৰ হয় আৰু কোনোবাজনে হয়তো ভয়তে নহওঁ বুলি ভাবে কিন্তু কথা হ'ল কি আমাৰ জীৱনৰ প্ৰত্যেকটো এটা এটা পৰীক্ষা গতিকে আমাৰ আমি যেনেকুৱা তেনেকুৱা সমস্যাবিলাকত পঢ়োঁ ঠিক পৰীক্ষাটো আমাৰ তেনেকুৱা ধৰণৰে এটা সমস্যা হয় চবৰ ছাত্ৰ ছাত্ৰীৰ মনৰ চিন্তাটো বেলেগ বেলেগ গতিকে তোমালোকে প্ৰথম মিলাব লাগিব যে আমি পঢ়িবও লাগিব আমি স্কুল আহিব লাগিব আমি টিউশ্যন কৰিব লাগিব আৰু আমি নিজৰ স্বাস্থ্যও ভালে ৰাখিব লাগিব গতিকে তোমালোকে কি কৰা বহুত পঢ়া টোপনিয় টোপনিয়ে পঢ়া সেইটো কথা নহয় তোমালোকে টাইম টেবুল ঠিক কৰি প্ৰত্যেকটো বিষয় তোমালোকে ধুনীয়াকৈ পঢ়ি যোৱা থ'ৰ' ৰিডিং কৰা পাঠৰ মাজৰ প্ৰত্যেকটো প্ৰশ্ন তলৰ প্ৰশ্ন তোমালোকে কৰি যোৱা ৰিভিজন বাৰে বাৰে কৰিবা এখন ৰুটিন বনাই লোৱা এতিয়া তোমালোকে নিশ্চয় পৰীক্ষা তোমালোকে পাছ কৰিবা কিন্তু তোমালোকে কেইটামান কাম নকৰিবা যেনে তোমালোকে চোৱা পরীক্ষার বহিত তোমালোকে খুব ধুনিয়াকে তোমালোকৰ এড্রেস ওপৰত লিখিলা এড্রেস তোমাল লিখিব লাগে তোমালোকে বহিখনর কিন্তু এনেকুৱা মাজত ইয়াতে তোমালে একক জায়গা এরিবা একণ এরিবা একণ এরিবা একণ এরবা কোথা 30 মার্কস পাত্র ছাত্রীও এনেকে যদি কোয়েশন এক নম্বর দুই নম্বর তিন নম্বর কাটা বিলাক নকা এনেকে এনেকে। কটা কাটিবোৰ নকৰিবা কি লিখিছা গম ল'বা বোলে এষাৰী আছে কি ইয়ালৈকে এনেকৈ এনেকৈ লিখোঁ তেনেকুৱা নকৰিবা আৰু তোমালোকে প্ৰশ্নৰ নম্বৰবোৰ দিবা কুৱেশ্যন নাম্বাৰ দিবা আৰু কি কৰিবা তোমালোকে বানান বানাম বানান শুদ্ধ কৰিব লাগিব বানান শুদ্ধ কৰিবা আৰু চমুকৈ লিখিবা চমুকৈ লিখিবা আৰু কি কৰিবা স্পীড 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 রাখবা হাতর স্পীড হাতৰ কি হব হাতৰ হাতর স্পীড লাগিব গম পাইছানে এবোৰ কথা আৰু আর তোমালে যিকিটা কুয়েন না তোমালে নারাকিটা নকরবা পারিটা করবা এটা তোমাল প্রত্যেকটা বিষয়তে পাস পাৰিবা আৰু রখি থাকিবা। তোমালোকৰ মনত মানে ইমান সলসলীয়া কৰিবা তোমালোকে প্ৰশ্নটো দেখাৰ পিছত মনত যাতে কথাটো আহে তেনেধৰণে কৰিবা তোমালোকে সকলো বিষয়তে পাছ কৰিবা আৰু তোমালোকে নেক্সট ডে' তোমালোকে বুজি পাবা এতিয়া তোমালোকে খুব কষ্টকৈ এইকেইদিন পঢ়া দেই মই তোমালোকৰ লগত ৰচনা ব্যাকৰণ চব আলোচনা কৰিম তোমালোকে খালী পঢ়িবৰ কাৰণে সকলো সাজু হোৱা পঢ়া তোমালোকে ভিডিঅ'টো লাইক কৰিবা লগৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ